এয়া হৈছে এয়াৰটেল ডিজিটেল টিভি HD বক্স নতুন HD বক্স এই বক্সটো আমি এতিয়া আনবক্সিং কৰিম আপোনালোকে ভিডিওটো শেষলৈকে চাব কাৰণ এই বক্সটোৰ ভিতৰত আপুনি কি বস্তু পাব এই ভিডিওত আপুনি সকলোখিনি গম পাব গতিকে আপোনালোকে ভিডিওটো শেষলৈকে চাওক ভিডিওটো ভাল লাগিলে লাইক কমেন্ট শেয়াৰ কৰিব আৰু এয়াৰটেল ডিজিটেল টিভি কিবা প্ৰশ্ন থাকিলে আপুনি কমেন্টত জনাব পাৰে কমেন্ট কৰিব পাৰে গতিকে আপুনি এই ভিডিওটো নিশ্চয় শেষলৈকে চাব স্কিপ নকৰিব আমি এইটো সিলটো আমি এনেদৰে কাটি ললো এইটো এটা আনবক্সিং ভিডিও হয় প্ৰথমতে আপুনি বক্সটো ওপেন কৰাৰ লগে লগে আপুনি ভিতৰত এখন বুকলেট পাব এখন এয়াৰটেল ডিজিটেল টিভি সেট টপ বক্স আৰু ৰিমোট কেনেকৈ অপাৰেটিং কৰিব লাগে গুটেখিনি ইয়াতে সন্নিবিষ্ট কৰা হৈছে এটো হৈছে HD সেট টপ বক্স এয়াৰটেল ডিজিটেল টিভিৰ এটো HD সেট টপ বক্স এটো নিউ মডেল সেট টপ বক্স হয় আপুনি ইয়াৰ সেট টপ বক্সৰ বেক সাইডে আপুনি লক্ষ্য কৰিলে দেখিবলৈ পাব HDMI কেবল লগোৱাৰ কাৰণে আৰু এইটো AV CRT টিভিৰ কাৰণে এইটো আপোনাৰ অপচন হয় এইটো ডিশ এন্টেনাৰ কেবল ইয়াতে লাগিব আৰু ইয়াতে পাৱাৰ এডাপ্টাৰটো লাগিব ইয়াতে এটা সেন্সৰ দিয়া হৈছে ৰিমোট অপাৰেটিং কৰিবৰ কাৰণে এইটো HD ডলবি ডিজিটেল অডিও সাউন্ড পাব ইয়াৰ লগত পাব আপুনি এডাপ্টাৰ এইটো হৈছে এয়াৰটেল ডিজিটেল টিভিৰ অৰিজিনাল ৰিমোট লগতে দুটা বেটাৰিও পাব আৰু এডাল HDMI কেবল এডাল হৈছে HDMI কেবল LED টিভিৰ কাৰণে এইটো আপুনি লগতে পাব আমি নেক্সট ভিডিওত আপোনাক ইনষ্টলেচন কেনেকৈ সেটআপ কৰে হেতু আমি দেখুৱাম আপোনালোকে অপেক্ষা কৰক নেক্সট ভিডিও আহি আছে ইনষ্টলেচন সেটআপ কেনেকৈ কৰা হয় থ্যাংক ইউ